এটাৰ পিছত আনটো বিস্ফোৰণত ঘনে ঘনে কঁপিছে ইউক্ৰেইন। দীৰ্ঘ দূৰত্বৰ মিছাইলেৰে ৰাছিয়াৰ আক্ৰমণত বিধ্বস্ত হৈছে কেইবাটাও অট্টালিকা। শিশু মহিলাকে ধৰি হতাহত হৈছে বহু লোক। ইউক্ৰেইনক শেষ কৰাৰ পণ ৰাছিয়াৰ। দিনে নিশাই চলিছে ধাৰাবাহিক মিছাইল আক্ৰমণ। ৰাছিয়াৰ মিছাইল আক্ৰমণত টচ টচ হৈ পৰিছে পশ্চিম ইউক্ৰেইনৰ জাপৰিজিয়া চহৰ। বিশ্বৰ অন্যতম পাৰমাণৱিক প্ৰকল্প থকা জাপৰিজিয়া চহৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে ৰাছিয়া। যুদ্ধৰ বিভীষিকাই পুনৰ চানি ধৰিছে ইউক্ৰেইনক। বুধবাৰে ৰাছিয়াৰ ভয়ংকৰ আক্ৰমণত টছ টছ হ'ল ইউক্ৰেইনৰ জাপৰিজিয়া চহৰ। দিন দুপৰতে চলোৱা দীৰ্ঘ দূৰত্বভেদী মিছাইল আক্ৰমণত দপ দপকৈ জ্বলি উঠিল কেইবাটাও অট্টালিকা। চহৰখনৰ চিটি মলৰ সন্মুখত থকা দুটাকৈ অট্টালিকাত একে সময়তে আক্ৰমণ কৰে মিছাইলে। সমান্তৰালভাৱে ৰাছিয়াৰ সেনাবাহিনীয়ে ভূপৃষ্ঠদি চলাইছে ধাৰাসাৰ আক্ৰমণ। ৰাছিয়াৰ উন্মাদ সৈনিকৰ নিৰ্বিচাৰ গুলীচালনাত নিহত হৈছে শিশু মহিলাকে ধৰি বহু নাগৰিক। আৱাসিক এলেকাত আক্ৰমণ চলাইছে ৰাছিয়াৰ বাহিনীয়ে। 21-22 ফেব্ৰুৱাৰীত মাৰিউপল বিমানবন্দৰত আক্ৰমণ কৰাৰ লগতে নিশাৰ ভাগত প্ৰচণ্ড বোমা বিস্ফোৰণৰ শব্দ শুনা যায় আশে পাশে থকা অঞ্চলসমূহত। একেদৰে পশ্চিম কালমিউচ অঞ্চলতো ধাৰাসাৰ আক্ৰমণ অব্যাহত ৰাখিছে আকাশমাৰ্গেৰে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে মাৰিউপল ভ্ৰমণ কৰি যোৱাৰ পিছতেই তীব্ৰতৰ হৈছে ৰাছিয়াৰ আক্ৰমণ। বিমান বিৰোধী ক্ষেপণাস্ত্ৰৰ লগতে আক্ৰমণত ব্যৱহাৰ কৰিছে মিছাইল আদি। সমান্তৰালভাৱে ইউক্ৰেইনৰ সৈন্যই 22 ফেব্ৰুৱাৰীত মাৰিউপলত 11টাকৈ আক্ৰমণ সংঘটিত কৰে ৰাছিয়ান সেনাৰ বিৰুদ্ধে। ৰাছিয়াৰ আক্ৰমণত আহত ইউক্ৰেইনৰ সেনাৰ খবৰ ল'লে ৰাষ্ট্ৰপতিয়ে। বৃহস্পতিবাৰে ডনবাছৰ এখন হস্পিটেলত উপস্থিত হৈ আহতসকলৰ বুজ লয় ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলাডিমিৰ জেলেনস্কিয়ে। খাৰ্কিভৰ বহু ঠাইত আহত সৈন্যসকলৰ বুজ লয় ৰাষ্ট্ৰপতি জেলেনস্কিয়ে। ইফালে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে জাপৰিজিয়া চহৰত ৰাছিয়াই কৰা আক্ৰমণৰ ভিডিঅ' প্ৰকাশ কৰাৰ পিছতে বিশ্বজুৰি ৰাছিয়াক ধিক্কাৰ দিছে আৱাসিক অঞ্চলত আক্ৰমণ কৰাৰ বাবে। অৱশ্যে মাৰিউপল চহৰত ৰাছিয়াৰ বাহিনীক পিছহুহকিবলৈ বাধ্য কৰাইছে ইউক্ৰেইনৰ সেনা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।